PS Purvi channel স্বাগতম জানাইছো আজি মই যাম হেদিন বাকি আপোনাৰ মডিফাই কাম কিটা আধা হল আজি মানে ক্লিয়াৰ একেবাৰে মডিফাইৰ কাম কিটা কৰিম এই হ্যান্ডেলৰ গাৰ্ড চাট কিটা লগাব আছে কিটা আজি ধামাকাদাৰ ভিডিও চাই থাকো ভিডিওটো মুকু আৰু ইফাল ওলাই আছে মই ওলাই মেলি টিপটো ৰেডি গল ডাইৰেক্ট যাম মুকুৰ গেৰেজত যাম বলক গৈ থাকো এতিয়া গাইস এইটো যোনটো যে পাইপ হ্যান্ডেল লগালো যে পাইপ হ্যান্ডেলৰ ইয়াৰ বস্তুটো লগাব আছে কি নামে ফুটাটো আছে যেন ইয়াত কিবা এটা মানে ঢালাইকৈ কিবা এটা মুকুৱে লগাই দিব এইটো মানে গম পাইছা নাই ইফালে লগাবলৈ আছে এইটো ইয়াতো ফুটাটো আছে লগাই দিবলৈ আছে সেইটো লগাই মেলি আৰু বাইকটো ৰাতিপুৱা ধুই কৰি দিলো বাৰু গোটেইকেইটা এতিয়া কি কাম আছিলে বাকি পাহৰি গ'লো কাম এটা ৰখিব দেই আৰু আপোনাৰ ৰেচাৰটো লগাবলৈ আছে ৰেচাৰটো মানে কি লগাম মানে কি ঠিক কৰিব মাতটো দিয়ে থাকে ভেজাটো বেয়া হৈ আছে এইখন ধামাকা ঠিক কৰিব লাগিব আজি ভিডিঅ'ত ধামাকাদাৰ হ'ব চাই থাকক আৰু যত তাতে যাবলৈ আছে যেইকেইটা বহুত ধুনীয়াকৈ বহুত য'ত যাবলৈ আছে ঘূৰি মাজে কেইটাত গম পাইছে আৰু ভিডিঅ'টো চাই থাকক ধুনীয়া ভাল লাগিব চাই মেলি একদম ধামাকা হ'ব কোৱাই গ'ল মোকোকে দি দিছোঁ বাইক চলাবলৈ ব্লগ মাৰি উঠি মেলি গৈছে আপোনাৰ এইটো ৰেচাৰটো এই ৰেচাৰে হয় ন বেৰিংটো মাত দি আছিলে ইয়াত মানে কেনেকৈ চাউণ্ড কৈছিলে ইয়াৰ পৰা আপোনাৰ মানে য'ত চকাত হৈছে চকাৰ ইয়াত মানে বেৰিংটো থাকে মানে ইয়াত এইটো চাউণ্ড দিছিলে কেনেকৈ পৰা চাউণ্ড দিছিলে ফটো মাত দি আছিলে ইয়াৰ পৰা মাত দি আছিলে মানে এইটো এতিয়া নতুন লগাই দিছোঁ এইটো ধুনীয়াকৈ এইটো লগোৱাৰ পিছত চলাই চাম কেনেকৈ চলাই মেলি এইটো মানে বেৰিং চেৰিং লগোৱা মেলা হৈ গ'ল এতিয়া ফিটিং কৰি দিছোঁ এইটো Walking around acting right now. I ain't tryna tell you what to do, we're tryna play it cool. Baby, I am playing by your rules. Everything look better with a view. I was in a mind. Walking around acting right now. I ain't tryna tell you what to do, we're tryna play it cool. Baby, I am playing by your rules. Everything look better with a view. So when you try and figure love on the regular, when you could be blowing up just like my cellular, I won't ever let a shawty got me set me up. Only thing I need to know is you be wet enough. I'm talking slick back, kick back, gun sipping 40s. You can play not another day with a shawty. Mismatch fits that was way before you know me. Got a lot of love, well you better save it for me. We play games of love to avoid the depression. We've been here before and I won't be your bed. While I was in the mind, walking around acting right now. I ain't tryna tell you what to do, we're tryna play it cool. মোকোৱে কৈছে মোৰ ডিছব্ৰেকৰ বেগ অইলকেইটা একদম চেছ বজাৰে শেষ নাই কি মালেই নাই লৈ আহিব লগাই মেলি আৰু ডিছব্ৰেকত চলাব লাগিব ন আৰু ইয়াৰ কামকেইটা বাকী আছে কৰিব ইয়াৰ কামকেইটা কৰিম আপোনাৰ আমাৰ টম্বু এটা পোৱা যায় যে পিছফালে যে আপাছে লগাব যায় গোলমূল পোৱা যায় সেই বস্তু লগাম তবে While I was in a mind, walking around acting right now. I ain't tryna tell you what to do, we're tryna play it cool. Baby, I am playing by your rules. মডিফাই কিমান খাতাৰনাক মডিফাই দি আছে না বাইকটো কিমান Tryna tell you what to do, we're tryna play it cool. Baby, I am playing by your rules. Everything look better with a view. I could never get attached when I start to feel unattached. I just want your company. Girls obvious, elephant in the room. We about to be done, I'm so confused. You're starting it, now I'm in a month. Now we arguing in my bedroom. We play games of love to avoid the depression. We've been here before and I won't be your bed. While I was in a month, walking around acting right now. I ain't tryna tell you what to do, we're tryna play it cool. Baby, I am playing by your rules. Everything look better with a view. I was in a mind, fucking around acting right now. I ain't tryna tell you what to do, we're tryna play it cool. Baby, I am playing by your rules. Everything look better with a view. So when you try and figure love on the regular, when you could be blowing up just like my cellular, I won't ever let a
আছে যিমান মডিফাইবৰ কাম কৰিছে আপোনালোকে যদি চুনাই যদি কাম কৰিবলৈ দাদা ওচৰত আহি যাব দাদা ধুনীয়াকৈ মডিফাই কৰি দিব চাইছেনে কেনেকৈ কাম কৰে আৰু গাইছ আজি ভিডিঅ'টো মানে বেছি দীঘলীয়া নবনালোঁ মানে আপোনাৰ বাইকটো এইটো যোনটো মুঠিয়াটোত যোনটো লগাব আছিলে মানে লোহাটো যোনটো সেইটো বস্তু লগাই মেলি অৰ্ডিং লগাই মেলি ৰেডি কৰি দিলোঁ আৰু আপোনাৰ যোনটো চিট কভাৰ লগাম বুলি ভাবিছোঁ চিট কভাৰটো লগোৱা নহ'লে মানে মানুহটো সময় নাই কালি আহিব কৰি বেয়া চেয়া পাব মনা কৈছে হ'ব কি বেয়া পাম ন হেল্ল' গাইছ TS প্ৰফিটত নকওঁ আৰু আপোনালোক গম পাইছে ভিডিঅ'টো মানে ধামাকা ভিডিঅ' গতিকে বাইকটো মডিফাই কৰিলোঁ আৰু মোৰ লগৰটো ঘৰত আহিছিলোঁ মানে গম পাইছে নাই শুনি পাইছে আপোনালোকে শুনি ভালকৈ পাব বোলে এই লগৰটো এই ক'ত পলাইছে এইটো পলাই গৈছে বিশ্বজিৎ ইয়াৰ লগৰ গোটেইকেইটা আছোঁ আৰু এইটো বলক এটা চাহ তাহ কিবা খাব লাগিব চাওমিন চাওমিন কিবা খাম আৰু বলক গৈ থাকোঁ ফাটাফাটি ষ্টেণ্ড চাইছেনে এই চক ডিউকত চাইছেনে কি ষ্টেণ্ড লগাই থৈছে এইটো কি হয় এইটো এটা মানে ডাইনিং টেবুলৰ কিবা যে আজিকালি ডাইনিং টেবুল সেইটো ষ্টেণ্ড লগাই থৈছে চাইছেনে এই কাপোৰ যে বন্ধি থৈছে কিমান ধুনীয়া BS পৰৰ দিগ চাইছেনে কিমান চালৰ দিগ এইফালৰ পৰা চাবলৈ কিমান চাল পৰি আছে চাইছেনে আৰু ইফালে পৰিছে এইফালে চব কি পৰিছে পাইপ পৰি আছে এইফালে ষ্টেণ্ডৰ জেগাত ষ্টেণ্ড উঠাই আছে ষ্টেণ্ড চাইছে নে কেনে ঝাকা ষ্টেণ্ড উঠালে আপোনালোকে চালে নাই ৰাইজে চাওক ডিউকত কেনেকৈ ষ্টেণ্ড উঠাই চাইছে সেইটো বিছত আগৈ যাব গাছ আমাৰ চাওমিন টাওমিন খোৱা মেলা হৈ গ'ল এতিয়া যাব ওলাইছোঁ ইয়াৰ পৰা ষ্টেচন যাম বলক গৈ থাকোঁ আৰু বেছি আজি ভিডিঅ'টো দীঘল নকৰোঁ আৰু আজি ভিডিঅ'ৰ মানুহটো সামৰিছোঁ দেই